বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যি 100টা গ্ৰেড 4ৰ পদ মুকলি হৈছে সেই পদসমূহৰ অনলাইন আবেদন যোৱাকালিৰে পৰা আৰম্ভ হৈছে আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কেনেকৈ নিজৰ মোবাইলত অনলাইন আবেদন কৰিব ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত দেখুৱাই যাম তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই অনলাইন এপ্লাই কৰাৰ লিংকটো দি দিছোঁ লিংকটোত ক্লিক কৰি ডাইৰেক্টলি আপোনালোকে এই পেজটোলৈকে আহিব আৰু এই পেজটোতে আপোনালোকে অকণমান তললৈকে গ'লে এডভাৰটাইজমেণ্টটো ভালকৈ চাব পাৰিব ইয়াতে অনলাইন আবেদন আৰম্ভ হৈছে যোৱা 19 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 1 ফেব্ৰুৱাৰী 2021 তাৰ আগতে এপ্লাই কৰিব আৰু ইয়াতে গ্ৰেড 4ৰ পদ মুকলি হৈছে মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ ঠিক আছে আৰু ইয়াতে যেটো অপচন আছে নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন এই অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা পেজ ইয়াতে ওপেন হ'ব তো চাওক এই পেজটো ওপেন হৈছে ইয়াতে আপোনালোকে এই অপশনবোৰ ফিল আপ কৰিব লাগিব ঠিক আছে আৰু আপোনালোকে মোবাইলটো ডেস্কটপ সাইড কৰি ল'ব আৰু হয়তো অকণমান সাৰ্ভাৰৰ প্ৰবলেমৰ কাৰণে অকণমান স্লো হ'ব পাৰে আপোনালোকে ট্ৰাই কৰিব প্ৰথমতে আপোনাৰ নামটোৰ ফাৰ্স্ট নেমটো ইয়াতে টাইপ কৰিব যদি মিডল নেম আছে দিব যদি নাই দিব নালাগে তাৰ পাছত আপোনাৰ লাষ্ট নেমটো ইয়াতে টাইপ কৰিব তাৰ পাছত আপোনাৰ এটা ভেলিড মোবাইল নম্বৰ ইয়াতে দিব লাগিব তাৰ পাছত নিজৰ দেউতাৰ নাম তাৰ পাছত মাৰ নাম তাৰ পাছত যদি ইমেইল আইডি আছে দিব যদি ইমেইল আইডি নাই তেনেহলে কোনো কথা নাই দিব নালাগে তাৰ পাছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে টাইপ কৰিব প্ৰথমতে ডেটটো দিব তাৰ পাছত মান্থটো দিব তাৰ পাছত ইয়াৰটো দিব আৰু যদি আপুনি ক্যালেন্ডাৰৰ পৰা ডেট অফ বাৰ্থটো দিব বিচাৰে ক্যালেন্ডাৰখনত ক্লিক কৰি আপোনালোকে ডেট অফ বাৰ্থটো সিলেক্ট কৰিব পাৰে তাৰ পাছত আপোনাৰ জেন্ডাৰটো ইয়াতে সিলেক্ট কৰিব মেল ফিমেল তাৰ পাছত ৰিলিজনটো ইয়াতে দিব তাৰ পাছত নেশনালিটি ইণ্ডিয়ান দিব তাৰ পাছত কাষ্টটো আপোনাৰ সুবিধা অনুযায়ী ইয়াতে সিলেক্ট কৰিব তাৰ পাছত ইয়াতে খুদিছে যে আপুনি শাৰীৰিকভাৱে অক্ষম নেকি যদি হয় ইয়েস কৰিব যদি নহয় নো কৰিব তাৰ পাছত যদি নো কৰে এই অপচনটো সিলেক্ট কৰিব নালাগে বা পিডব্লিউডি ক্যান্ডিডেট যদি নহয় সিলেক্ট কৰিব নালাগে তাৰ পাছত ইয়াতে যদি আপুনি ইডব্লিউএছ ক্যান্ডিডেট হয় তেনেহলে ইয়েস কৰিব যদি নহয় নো কৰিব ঠিক আছে তাৰ পাছত ইয়াতে যেটো ক্যাপচা আহিছে 590375 এই ক্যাপচাটো সকলোৰে বেলেগ বেলেগ আহিব পাৰে আপোনালোকে ইয়াতে টাইপ কৰি দিব টাইপ কৰি দিয়াৰ পাছত এই সাবমিট অপচনটোত আপোনালোকে ক্লিক কৰিব চাওক সাবমিট অপচনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ফৰ্ম ইয়াতে ওপেন হ'ব ইয়াতে খুদিছে যে আৰ ইউ সিওৰ টু সাবমিট দা ফৰ্ম আপোনালোকে এই ইয়েস অপচনটোত ক্লিক কৰি দিব ঠিক আছে ইয়েস অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা ইয়াতে পেজ ওপেন হ'ব চাওক এই পেজটো ওপেন হল ইয়াতে ৰেজিষ্ট্ৰেচন সাকসেস বুলি ইয়াতে আহিছে আৰু মোৰ নামটো ইয়াতে আহিছে আৰু ইয়াতে ৰেজিষ্ট্ৰেচন নম্বৰটো এনেকৈ আহিছে ঠিক আছে তাৰ পাছত অকণমান তললৈকে গলে দেখা পাব ইয়াতে যেটো লগইন অপচন আছে এই অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক অন্য এটা পেজলৈকে ৰিডাইৰেক্ট কৰিব পুনৰ আৰু ইয়াতে চাওক আপুনি এতিয়া যেটো ৰেজিষ্ট্ৰেচন নম্বৰ পালে বা আপুনি যেটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো ইয়াতে টাইপ কৰিব লাগিব তাৰ পাছত আপোনাৰ যেটো ডেট অফ বাৰ্থ দিছিলে সেই ডেট অফ বাৰ্থটো ইয়াতে টাইপ কৰিব কৰাৰ পাছত ইয়াতে যেটো ক্যাপচা আহিছে পুনৰ সেই ক্যাপচাটো আপোনালোকে ইয়াতে বহুৱাই দিব এন্টাৰ কৰাৰ পাছত পুনৰ লগইন অপচনটোত আপোনালোকে ক্লিক কৰিব লাগিব ঠিক আছে চাওক লগইন অপচনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ ওপেন হল ইয়াতে লেফট সাইডে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ মোবাইল নম্বৰ ডেট অফ বাৰ্থ জেন্ডাৰ আৰু কাষ্ট এনেকৈ আহিব তাৰ পাছত ৰাইট সাইডে ইয়াতে সেকশন অপচন আহিব চাৰিটা 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ আৰু 4 নম্বৰ প্ৰথমতে পাৰ্সোনেল ইনফৰমেশন এড্ৰেছ আৰু এডুকেশনাল ইনফৰমেশন দিবলৈ কৈছে তাৰ পাছত ডকুমেন্ট আপলোড তাৰ পাছত ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি তাৰ পাছত প্ৰিভিউ আৰু ফাইনেল সাবমিট ঠিক আছে 4 নম্বৰতে এতিয়া আমি 1 নম্বৰতে যেটো অপচন আছে পাৰ্সোনেল ইনফৰমেশন এড্ৰেছ আৰু এডুকেশনাল ইনফৰমেশন ইয়াত আমি ক্লিক কৰি দিম একশন অপচনটোত ঠিক আছে ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা ইয়াতে পেজ ইয়াতে ওপেন হৈ আহিব চাওক এই পেজটো ওপেন হল ইয়াতে আপোনালোকৰ এড্ৰেছ লগতে এডুকেশনাল ইনফৰমেশন সমূহ দিব লাগিব অকণমান তললৈকে আহিলে ইয়াতে আপোনাৰ প্ৰথমতে এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন নম্বৰটো ফিল আপ কৰিব লাগিব আৰু ওপৰৰ আপোনাৰ নাম দেউতাৰ নাম মাৰ নাম এই সমূহ আহি গৈছে অলৰেডি যেহেতু আমি আগতে ফিল আপ কৰিছো তাৰ পাছত এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন নম্বৰটো টাইপ কৰিব তাৰ পাছত আপোনাৰ পাৰ্মানেন্ট এড্ৰেছটো ইয়াতে টাইপ কৰিব লাগিব প্ৰথমতে ঠাইডোখৰৰ নাম তাৰ পাছত গাঁওখনৰ নাম বা সিটিখনৰ নাম তাৰ পাছত পোষ্ট অফিচৰ নাম তাৰ পাছত পুলিশ ষ্টেচনৰ নাম তাৰ পাছত পিন কোড তাৰ পাছত ষ্টেট আসাম সিলেক্ট কৰিব তাৰ পাছত আপোনাৰ ডিস্ট্ৰিক্টখন ইয়াতে সিলেক্ট কৰিব তাৰ পাছত আপুনি ফিল আপ কৰিব লাগিব প্ৰেজেন্ট এড্ৰেছ আৰু চাওক যদি আপোনাৰ পাৰ্মানেন্ট আৰু প্ৰেজেন্ট এড্ৰেছ সেম হয় তেনেহলে ওপৰৰ যেটো বক্স আছে এই বক্সত আপুনি টিক কৰি দিলে অটোমেটিক্যালি প্ৰেজেন্ট এড্ৰেছত আহি যাব প্ৰেজেন্ট এড্ৰেছটো ফিল আপ কৰিব নালাগে আৰু যদি আপোনাৰ বেলেগ বেলেগ হয় পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছ তেনেহলেহে ইয়াতে ফিল আপ কৰিব ঠিক আছে তাৰ পাছত ইয়াতে এডুকেশনাল ইনফৰমেশন আপুনি ফিল আপ কৰিব লাগিব ইয়াত চাওক হাইয়েষ্ট এডুকেশনাল কোৱালিফিকেশন আপুনি ইয়াতে টাইপ
টিক কৰি দিয়াৰ লগে লগে ইয়াতে আপুনি হাইষ্ট কিমানলৈকে পঢ়িছে যদি আপুনি ক্লাছ 8 পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী আপুনি সেই অনুযায়ী ইয়াতে সিলেক্ট কৰিব ঠিক আছে তাৰ পাছত কোনখন কলেজ বা ইউনিভাৰ্চিটি বা স্কুলৰ পৰা পাছ কৰিছে সেই স্কুলখনৰ বা কলেজখনৰ নাম দিব তাৰ পাছত স্কুলখন বা কলেজখন ক'ত অৱস্থিত বা ক'ত আছে সেই এড্ৰেছটো দিব ফুল দিয়াৰ পাছত কোন চনত আপুনি পাছ কৰিছে সেই পাছিং ইয়েৰটো ইয়াতে টাইপ কৰিব টাইপ কৰাৰ পাছত ইয়াতে সেভ এণ্ড নেক্সট অপশ্যনটোত ক্লিক কৰি দিব ঠিক আছে চাওক সেভ এণ্ড নেক্সট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো পুনৰ অপেন হ'ল ইয়াতে আমাৰ ষ্টেটাছ কমপ্লিট বুলি আহিছে ঠিক আছে তাৰ পাছত আমি 2 নম্বৰতে ডকুমেণ্ট আপলোড কৰিব লাগিব 2 নম্বৰ ষ্টেপ ঠিক আছে ইয়াতে আমাৰ যিটো একশ্যন অপশ্যন আছে এই অপশ্যনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে অন্য এটা পেজ পুনৰ অপেন হ'ব ঠিক আছে চাওক এই পেজটো অপেন হ'ল ইয়াতে আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব ঠিক আছে আৰু ডকুমেণ্টসমূহৰ সাইজ কিমান হ'ব লাগিব মই কৈছোঁ চাওক সাইজ হ'ব লাগিব 500 কেবিৰ তলত 500 কেবিৰ ওপৰত হ'ব নোৱাৰিব মনত ৰাখিব 100 200 300ৰ ভিতৰত হ'লেও হ'ব কিন্তু 500ৰ ওপৰত হ'ব নোৱাৰিব আৰু ফটোসমূহৰ সাইজ কেনেকৈ ৰিচাইজ কৰে তাৰ ওপৰত অলৰেডি ভিডিঅ' বনাইছোঁ যদি চোৱা নাই মোৰ ডেছক্ৰিপশ্যন চেক কৰিব তাতে লিংক দিছোঁ তাৰ পৰা গৈ আপোনালোকে ফটোসমূহৰ সাইজ কেনেকৈ ৰিচাইজ কৰে ভিডিঅ'টো চাই ফটো ৰিচাইজ কৰিব পাৰিব এতিয়া আহিছোঁ কি ডকুমেণ্ট আপলোড কৰিব লাগিব চাওক ডকুমেণ্ট আপলোড কৰিব লাগিব প্ৰথমতে আপোনালোকৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ তাৰপাছত সিগনেচাৰ তাৰপাছত এজ প্ৰুফ চাৰ্টিফিকেট তাত আপুনি আপলোড কৰিব পাৰে বাৰ্থ চাৰ্টিফিকেট নাইবা মেট্ৰিকৰ এডমিটখন আৰু এখন ফৰ্ম আপলোড কৰিব লাগিব ফৰ্মখনৰ নাম হৈছে ডিক্লেৰেশ্যন ইন ফৰ্ম এ এই ফৰ্মখন মোৰ ডেছক্ৰিপশ্যনতে পাব তাত লিংক দিয়া আছে তাৰ পৰা গৈ আপোনালোকে ডাউনলোড কৰিব ফৰ্মখন তাৰপাছত প্ৰিণ্ট আউট কৰিব প্ৰিণ্ট আউট কৰাৰ পাছত ফৰ্মখন ফিল আপ কৰি আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰ পাছত ডিগ্ৰী পাছ মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব বা চাৰ্টিফিকেটখন আপলোড কৰিব পাৰে তাৰ পাছত কাষ্ট চাৰ্টিফিকেট তাৰ পাছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আপুনি আপলোড কৰিব লাগিব তাৰ পাছত ইয়াতে যিটো অপশ্যন আছে এই অপশ্যনটোত গৈ আপোনালোকে এটা এটাকৈ ফটো বা সিগনেচাৰ বা ডকুমেণ্টখিনি আপলোড কৰিব লাগিব প্ৰথমতে পাছপোৰ্ট সাইজ ফটোগ্ৰাফত ক্লিক কৰিব কৰাৰ পাছত ইয়াতে যিটো চুজ ফাইল আছে এই ফাইলটোত আপোনালোকে চুজ কৰিব পাৰিব নিজৰ গেলেৰীৰ পৰা ঠিক আছে ডকুমেণ্টসমূহ ইয়াতে আপলোড কৰাৰ পাছত আপোনালোকে চাওক সাবমিট অপশ্যনটোত ক্লিক কৰি দিব সাবমিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহিব যিখিনি আপলোড হৈছে ঠিক এনেকৈ দেখাব ঠিক আছে 1 নম্বৰৰ পৰা তাৰ পাছত এটা এটাকৈ আপলোড কৰিব সিগনেচাৰটো আপলোড কৰিব ঠিক তেনেকৈ চুজ ফাইল অপশ্যনটোত ক্লিক কৰি গেলেৰীৰ পৰা সিগনেচাৰটো চুজ কৰিব তাৰ পাছত সাবমিট কৰিব ঠিক আছে চাওক গোটেইখিনি ডকুমেণ্ট এটা এটাকৈ আপলোড কৰি ইয়াতে হৈ গ'ল আৰু আপোনালোকে যদি কিবা ডকুমেণ্ট ভুল হৈছে বা ভুল হোৱাৰ সম্ভাৱনা আছে তেনেহ'লে ইয়াতে ভিউ কৰি আপোনালোকে চাই ল'ব পাৰিব বা পুনৰ ডকুমেণ্টখন আপলোড কৰিব পাৰিব তাৰ পাছত অকণমান তললৈকে আহিলে ইয়াতে দেখা পাব ক্লিক হেয়াৰ টু গো টু হোম পেজ এণ্ড প্ৰচিড টু নেক্সট ষ্টেপ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ অন্য এটা পেজলৈকে লৈ যাব আমাক চাওক পুনৰ এই পেজটো খোল খালে এতিয়া আমাৰ 1 নম্বৰ আৰু 2 নম্বৰ কমপ্লিট হৈছে ষ্টেপটো এতিয়া আমি কমপ্লিট কৰিব লাগিব 3 নম্বৰ ষ্টেপ লেংগুৱেজ প্ৰফিচিয়েঞ্চি ঠিক আছে এই যিটো একশ্যন অপশ্যন আছে এই অপশ্যনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ এটা অন্য পেজ অপেন হ'ব চাওক এই পেজটো অপেন হ'ল ইয়াতে লেংগুৱেজ প্ৰফিচিয়েঞ্চি দিবলৈ কৈছে ঠিক আছে ইয়াতে 4টা লেংগুৱেজ দিয়া আছে ইংলিছ আছামিজ বেংগলী আৰু বড়ো যদি আপুনি পঢ়িবলৈ জানে ইংলিছ লিখিবলৈ জানে আৰু ক'বলৈ জানে তেনেহ'লে ইয়াতে ইয়েছ সিলেক্ট কৰক আৰু যদি আছামিজ ক'বলৈ লিখিবলৈ আৰু পঢ়িবলৈ জানে তেনেহ'লে ইয়েছ দিয়ক আৰু যদি নাজানে নো দিয়ক আৰু যদি বেংগলী জানে তেনেহ'লে ইয়েছ কৰক গোটেইকেইটা অপশ্যন আৰু যদি নাজানে নো কৰক আৰু যদি বড়ো আপুনি জানে তেনেহ'লে ইয়েছ কৰক যদি নাজানে নো কৰক ঠিক আছে তাৰ পাছত ইয়াতে যিটো সেভ অপশ্যন আছে এই অপশ্যনটোত আপুনি ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে এটা অন্য পেজ ইয়াতে অপেন হ'ব চাওক পুনৰ এই পেজটো ইয়াতে অপেন হ'ল এতিয়া আমাৰ 3টা ষ্টেপ কমপ্লিট হৈ গ'ল পাৰ্চনেল ইনফৰমেশ্যন 1 নম্বৰতে 2 নম্বৰতে ডকুমেণ্ট আপলোড 3 নম্বৰতে লেংগুৱেজ প্ৰফিচিয়েঞ্চি ঠিক আছে এতিয়া আমি প্ৰিভিউ আৰু ফাইনেল সাবমিট মাৰিম চাওক প্ৰিভিউ আৰু ফাইনেল সাবমিট অপশ্যনটোত আমি ক্লিক কৰি দিলোঁ চাওক প্ৰিভিউ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখন এনেকৈ আহি যাব ইয়াতে লেফ্ট ছাইডে আপোনাৰ নাম দেউতাৰ নাম মাৰ নাম লগতে মোবাইল নম্বৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ কাষ্ট ডেট অফ বাৰ্থ সকলোবোৰ আহিছে তাৰপাছত ৰাইট ছাইডে আহিব আপোনাৰ ফটো আৰু সিগনেচাৰ ঠিক আছে যেহেতু মই এজ এ এক্সাম্পল হিচাপেহে ভিডিঅ'টো বনাইছোঁ সেইকাৰণে ফটোসমূহ এনেকৈ আপলোড কৰিছোঁ আপোনালোকে কিন্তু এনেকৈ আপলোড নকৰিব নিজৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব আৰু তললৈকে গ'লে দেখা পাব পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ লগতে এডুকেশ্যনেল ইনফৰমেশ্যন যিসমূহ দিছিলে সেইসমূহ এনেকৈ আহিব তাৰপাছত লেংগুৱেজ প্ৰফিচিয়েঞ্চি আহিব তাৰপাছত ডকুমেণ্ট কি আপলোড কৰিলে সেইসমূহ এনেকৈ আহি যাব ঠিক আছে তাৰ পাছত আপোনালোকে গ্ৰেড 4ৰ পোষ্টত এপ্লাই কৰা সেই ডিটেইলছটো আহিব তাৰপাছত ইয়াতে যিটো ডিক্লেৰেশ্যন বক্স আছে এই বক্সটোত আপোনালোকে টিক মাৰ্ক কৰি দিব ঠিক আছে আৰু যদি সকলোবোৰ আপোনালোকৰ ফিল আপ
ঠিকে আছে ফিল আপ কৰোঁতে তেনেহ'লে আপোনালোকে ছাবমিট ইয়ৰ এপ্লিকেশ্যন এই যিটো অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ছাকচেছফুলি ছাবমিট হৈ যাব বা ফাইনেল ছাবমিট আপোনালোকৰ হৈ যাব ঠিক আছে তো বন্ধু বান্ধৱীসকল এইখিনি আছিলে আপোনালোকক জনালোঁ ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত এপ্লাই কৰি দেখুৱাইছোঁ তো কিবা যদি এতিয়াও ডাউট আছে তেনেহ'লে কমেণ্ট কৰিব মই আপোনালোকক সলভ কৰিবলৈ ট্ৰাই কৰিম তো ভিডিঅ'টো ভাল পালে লাইক কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ এবাৰ লগ পাম নতুন ভিডিঅ'ত আজিলৈ ইমানেই